নমস্কাৰ বন্ধু বান্ধৱীসকল, পি ডি এই জব আসাম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আনিছোঁ, দেখিছে স্ক্ৰীণত, আই আই টি গুৱাহাটী ৰিক্ৰুটমেণ্ট 2019ৰ লাইব্ৰেৰী ট্ৰেইনাৰ পোষ্ট 6টা আছে। আপোনালোকে এপ্লাই কৰিব পাৰিব, লাষ্ট ডেট 31 ডিচেম্বৰ হ'ব। গতিকে কি কি লাগিব আপোনালোকে এবাৰ চাই লওক। নেম অফ দ্য পোষ্ট লাইব্ৰেৰী ট্ৰেইনাৰ 6টা আছে আৰু দৰমহা 16,000 পাৰ মান্থ উইল বি পেইড দিয়া আছে। আপোনালোকে এবাৰ চাই লওক। এডুকেশ্যন কোৱালিফিকেশ্যন চাই লওক, বেচেলৰ ডিগ্ৰী ইন আৰ্টছ চায়েন্স কমাৰ্চ এনেকৈ দিয়া আছে। মাষ্টাৰ ডিগ্ৰী লাইব্ৰেৰী ইনফৰ্মেশ্যন চায়েন্স মেক্সিমাম 26 ইয়েৰ্ছ 31 ডিচেম্বৰ 2019 এইজটো চাব। তো হাউ টু এপ্লাইটো চাব, এপ্লাইটো এইটো অনলাইন কৰিব পাৰিব, দিয়া আছে। অনলাইন কৰি পেলাই আপোনালোকে এইটো চাই থাকিব। গতিকে আজিলৈ মোৰ ভিডিঅ'টো সমাপ্ত। আপোনালোকে চেনেলটো যদি ভাল পায় লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মই আপোনালোকলৈ লৈ আনিম এনেকৈ জব ইনফৰ্মেশ্যন। গতিকে আপোনালোকে এপ্লাই কৰক, স্ক্ৰীনশ্বট কৰি ৰাখিব। ইয়াত যিটো লিংক দিয়া আছে আপোনালোকে দেখিছেই, এইটোতে আপোনালোকে গৈ পেলাই অনলাইন কৰিব পাৰিব। ধন্যবাদ।